Hello everyone, মই বিবিধ আজি মই লৈ আহিছোঁ APDCL জুনিয়ৰ মেনেজাৰ 2023 ৰিচেণ্টলি হৈ যোৱা পেপাৰখনৰ কিছু সংখ্যক কুৱেশ্যনছৰ সলিউশ্যনছ যোনবোৰ আহিবলগীয়া APGCL বা AEGCLৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব বিকজ AEGCLৰ ডেট দি দিছে চ' তাৰে কাৰণে এই কুৱেশ্যনছসমূহ আমি এনালাইজ কৰি ফিউচাৰ প্ৰিপাৰেশ্যনৰ কাৰণে ইউজ কৰিব পাৰিম চ' সেইকাৰণে ভিডিঅ'টো আপোনালোকে শেষলৈ চাব এতিয়া আমি আগবাঢ়িম আগবাঢ়াৰ আগতে মই APDCL JM ইলেক্ট্ৰিকেল অনলাইন টেষ্ট চিৰিজৰ বিষয়ে ক'ব খুজিছোঁ APDCL JM ইলেক্ট্ৰিকেল অলৰেডি পেপাৰখন হৈ গ'ল কিন্তু এই যে আমাৰ টেষ্ট চিৰিজটো আছে এইটো আহিবলগীয়া AEGCL বা APGCLৰ JM যোনটো হ'ব তাৰে কাৰণে এই টেষ্ট চিৰিজটোৰে আপোনালোকে প্ৰেক্টিচ কৰিব পাৰিব বিকজ চেম পেটাৰ্ণতে হৈ আছে এক্সামটো তো আপোনালোকে APDCL JM ইলেক্ট্ৰিকেলৰ টেষ্ট চিৰিজত এনৰল কৰি আপোনালোকে মক পেপাৰ দিব পাৰিব আৰু সেইটো এনালাইজ কৰি পেলাই আপোনাৰ প্ৰিপাৰেশ্যনটো আৰু ভাল কৰিব পাৰিব তো এতিয়া আমি কুৱেশ্যনসমূহলৈ আগবাঢ়িম এই কুৱেশ্যনটোত সুধিছে যে কিৰ্চফছ ভোল্টেজ ল ইজ কনচাৰ্নড উইথ কিৰ্চফছ ভোল্টেজ ল মানে KVLৰ কথা সুধিছে KVL ইজ কনচাৰ্নড উইথ KVL is based on conservation of key law of conservation of energy KVL is based on law of conservation of energy ঠিক আছে তো ইয়াতে সুধিছে যে এইটো কিহৰ লগত ৰিলেটেড হয় আয়াৰ ড্ৰপছ বেটাৰী EMF জাংচন কাৰেণ্ট তো এটা কথা যেতিয়া আমি এটা লুপত KVL লগাওঁ তেতিয়া আমি কিহৰ ওপৰত মানে কি এলিমেণ্টৰ আমি কনচিডাৰেশ্যন লওঁ আয়াৰ ড্ৰপছ লওঁ আমি ভোল্টেজ ড্ৰপ এক্ৰছ ইচ ৰেজিষ্টাৰটো লওঁ নে নাই লওঁ বেটাৰী EMF ইনক্লুড কৰোঁ নে নকৰোঁ junction current include কৰো নেকি নকৰো because it is associated with KCL so option কোনটো হ'ব option both A and B are the correct answer তো কি হ'ব Kirchhoff's voltage law is concerned with both IR drops and both A and B IR drops মানে voltage drop across the resistor and the battery EMFs so option D will be the correct answer এতিয়া আমি next question লৈ আগবাঢ়িম তো এইটো question সুধিছে যে the angle of series RLC circuit is leading if মানে ইয়াতে সুধিছে সিরিজ আরএলসি সার্কিট দিয়া আছে আমাক তো আমাক সুধিছে যে অ্যাঙ্গেলটো কেতিয়া লিডিং হ'ব যদি লিডিং হয় অ্যাঙ্গেলটো তেতিয়া মানে কোনটো কন্ডিশনত লিডিং হ'ব অ্যাঙ্গেলটো ঠিক আছে যেতিয়া ইন্ডাকটিভ ৰিয়েক্টেন্স এক্সএল মানে ইন্ডাকটিভ ৰিয়েক্টেন্স 0 থাকিলে হ'ব নে ৰেজিস্ট্যান্স 0 থাকিলে হ'ব নে ক্যাপাসিটিভ ৰিয়েক্টেন্স গ্ৰেটাৰ দেন ইন্ডাকটিভ ৰিয়েক্টেন্স হলে হ'ব নে ক্যাপাসিটিভ ৰিয়েক্টেন্স লেস দেন ইন্ডাকটিভ ৰিয়েক্টেন্স হলে হ'ব তো যেতিয়া মানে কি হয় লোড যেতিয়া লোডটো ইন্ডাকটিভ হয় লোড যেতিয়া ইন্ডাকটিভ হয় তেতিয়া কি হয় V leads I আৰু যেতিয়া লোড ক্যাপাসিটিভ হয় লোড ক্যাপাসিটিভ যেতিয়া হয় তেতিয়া কি হয় ক্যাপাসিটিভ যেতিয়া হয় তেতিয়া কি হয় V lags I মানে I lead কৰে তো কি হয় যেতিয়া ইন্ডাকটিভ ৰিয়েক্টেন্স মানে এক্সএল যেতিয়া এক্সিটকৈ ডাঙৰ হয় তেতিয়া কি হয় নেট ৰিয়েক্টেন্সটো কি হৈ যাব নেট ৰিয়েক্টেন্সটো কি হ'ব ইন্ডাকটিভ হৈ যাব আৰু ইন্ডাকটিভ হৈ গ'লে কি হ'ব ল্যাগিং হৈ যাব ইন্ডাকটিভ হৈ গ'লে কি হ'ব ল্যাগিং ফেজ এংগল ল্যাগ হৈ যাব আৰু যেতিয়া ক্যাপাসিটিভ ৰিয়েক্টেন্স ইজ গ্ৰেটাৰ দেন ইন্ডাকটিভ ৰিয়েক্টেন্স তেতিয়া কি হ'ব ক্যাপাসিটিভ হ'ব আৰু ক্যাপাসিটিভ হ'লে কি হ'ব কাৰেণ্টে লিড কৰিব তো কি হয় লিড কৰিব তো তেতিয়া কি হ'ব নেট ৰিয়েক্টেন্স ক্যাপাসিটিভ আৰু RLC সার্কিটৰ কি হ'ব লিডিং এংগল হ'ব তো আমাক হেতুৱে সুধিছে the angle of series RLC circuit is leading if XC is greater than XL তো অপশন সি কারেক্ট আনসার হ'ব এতিয়া আমি নেক্সট কোৱেশ্যনলৈ আগবাঢ়িম তো এইটো কোৱেশ্যনে সুধিছে যে in an RLC parallel circuit the line current at resonance is তো যেতিয়া এটা RLC parallel circuit দিয়া আছে তো আমাক তাতে সুধিছে যে লাইন কারেন্ট ৰিজনেন্সৰ টাইমত কেনেকুৱা হ'ব ম্যাক্সিমাম হ'ব নে মিনিমাম হ'ব কোনটো পাৱাৰ ফেক্টৰত হ'ব লিডিঙত হ'ব নে ইউনিটিত হ'ব নে ল্যাগিঙত হ'ব আমি জানো যে এট ৰিজনেন্স কি হয় the circuit is resistive হয় নে নহয় the circuit is
resistive. The circuit is resistive. তো কি হয়? তো resistive মানে কি হয়? Unity power factor. Unity power factor. এইটো গম পাই গ'লো আমি। Power factor টো কি হ'ব? Unity. তো কি হয়? Parallel RLC circuitত কি হয়? Admittance কি হয়? Admittance is minimum at resonance. ঠিক আছে, admittance টো minimum থাকে at resonance. যদি admittance minimum হয় তেতিয়া কি হয়? তেতিয়া impedance is maximum. যদি impedance maximum হ'ব, I is equal to কি হয়? V by Z হয় নে নহয়? যদি এইটো maximum হয়, তো কারেন্ট কি হ'ব? লাইন কারেন্ট কি হ'ব? মিনিমাম হ'ব। So কি হ'ব? At resonance in a parallel RLC circuit, impedance is minimum at impedance is maximum, admittance is minimum at resonance. That's why current to কি হ'ব? I is equal to V by Z হয়। যদি impedance to maximum হয় তেতিয়া কি হ'ব? Current minimum হৈ যাব। তো ইয়াত কি হ'ব? In an RLC parallel circuit, the line current at resonance is minimum at unity power factor. তো মিনিমাম হ'ব। যদি এইটোৱে কুৱেশ্যন ছিৰিজত সুধিলে হয়, ইন এ RLC series circuit, the line current at resonance is, series circuitত কি হয়? impedance কি হ'ব? impedance টো মিনিমাম হ'ব, বিকজ L আৰু C এলিমেণ্টটো কাট আউট হৈ যাব, সিহঁতৰ ৰিয়েক্টেঞ্চ নাথাকিব, অনলি ৰেজিষ্টেঞ্চ থাকিব। তো কি হ'ব? impedance মিনিমাম হ'ব, আৰু যদি impedance মিনিমাম হয় তেতিয়া কি হয়? কাৰেণ্ট মেক্সিমাম হৈ যায়। তো ফিউচাৰত কুৱেশ্যন আহিব পাৰে, ইন এন RLC series circuit, the line current at resonance is, তেতিয়া কি হ'ব? Line current at resonance is maximum at unity power factor because circuit will be resistive. তো এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যনত সুধিছে যে দ্য ৰেজিষ্টেঞ্চ অফ আ 200 watt 250 volt lamp will be, তো এইটো চিম্পল হয়, পাৱাৰৰ ফৰ্মুলাটো লগাই দিম আমি, P equal to V square by R. So R will be equal to V square by P. V is given as 250 volt, তো 250 স্কোয়ার হ'ব, আৰু পাৱাৰ কিমান দিয়া আছে? 200 watt. তো এইটো সলভ কৰিলে আমি পাম 312.5 ওম। তো অপশ্যন কোনটো হ'ব? অপশ্যন চি কাৰেক্ট আনসাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো ইয়াতে সুধিছে যে কনষ্টেণ্ট ভোল্টেজ চ'ৰ্চেছ, তো ইয়াতে জাষ্ট সুধিছে যে এইটো কনষ্টেণ্ট ভোল্টেজ চ'ৰ্চ কেনেকুৱা ধৰণৰ মানে এলিমেণ্ট হয়, লাইক এক্টিভ হয় নে পেছিভ হয়, নে বাইলেট্ৰেল হয় নে ইউনিলেট্ৰেল হয়। তো প্ৰথমতে আমি জানি লওঁ এক্টিভ আৰু পেছিভ কি হয়। এক্টিভ এলিমেণ্ট কি হয়? এক্টিভ এলিমেণ্ট হ'ল যোনটোৱে মানে ডেট ছাপ্লাইজ এনাৰ্জি টু দ্য চাৰ্কিট। এক্টিভ এলিমেণ্ট হ'ল এক্টিভ এলিমেণ্টে কি কৰে? এনাৰ্জি ছাপ্লাই কৰে চাৰ্কিটলে, চাৰ্কিটলে, ঠিক আছে। আৰু পেছিভ এলিমেণ্ট কি হয়? পেছিভ এলিমেণ্টে কি কৰে? পেছিভ এলিমেণ্টে এনাৰ্জি এবজৰ্ব কৰে। পেছিভ এলিমেণ্টে কি কৰে? এনাৰ্জিটো এবজৰ্ব কৰে। পেছিভ এলিমেণ্টে এনাৰ্জিটো এবজৰ্ব কৰে। পেছিভ এলিমেণ্টৰ এক্সাম্পল কি কি হয়? যদি আমি এক্সাম্পল লওঁ, আমি ৰেজিষ্টাৰ, ইণ্ডাক্টৰ, এইবোৰ হ'ল পেছিভ এলিমেণ্ট, ঠিক আছে। আৰু যদি এক্টিভ এলিমেণ্ট কি হয়? যোনে এনাৰ্জি ছাপ্লাই দিয়ে চাৰ্কিটত, সেইটো হ'ল কেনেকুৱা মানে এক্সাম্পল কি কি হ'ব? বেটাৰী, ভোল্টেজ চ'ৰ্চ, কাৰেণ্ট চ'ৰ্চ, এইবোৰ কি হয়? এক্টিভ এলিমেণ্ট হয়, ঠিক আছে। তো কনষ্টেণ্ট ভোল্টেজ চ'ৰ্চ কিহত পৰিব? কনষ্টেণ্ট ভোল্টেজ চ'ৰ্চে কি কৰে? এনাৰ্জি দিয়ে চাৰ্কিটত। তো কনষ্টেণ্ট ভোল্টেজ চ'ৰ্চ কিহত পৰিব? এক্টিভত পৰিব, ঠিক আছে, এক্টিভ এলিমেণ্টত পৰিব। তো ইয়াতে আমি নেক্সট চাব লাগিব ইউনিলেট্ৰেল নে বাইলেট্ৰেল। তো ইউনিলেট্ৰেল কি হয়? ইউনিলেট্ৰেল এলিমেণ্ট কি হয়? যোনটো এলিমেণ্টে কাৰেণ্ট মানে ডাইৰেকশ্যন অফ কাৰেণ্ট অকল এটা ডাইৰেকশ্যনতে এলাউ কৰে, সেইটো হয় ইউনিলেট্ৰেল এলিমেণ্ট। আৰু বাইলেট্ৰেল এলিমেণ্ট কি হয়? These elements allow conduction of current in both directions. ঠিক আছে, both directions same magnitudeৰ সৈতে both directionsতে কাৰেণ্টৰ ডাইৰেকশ্যন মানে
কণ্ডাকশ্যনটো এলাউ কৰে। তো কনষ্টেণ্ট ভল্টেজ চ'ৰ্চ কিহত পৰিব? কনষ্টেণ্ট ভল্টেজ চ'ৰ্চ পৰিব, কনষ্টেণ্ট ভল্টেজ চ'ৰ্চে কি কৰে? এটা ডাইৰেকশ্যনতে কাৰেণ্ট এলাউ কৰে, চ' ইট উইল বি ইউনিলেট্ৰেল। তো ইউনিলেট্ৰেলে কি কৰে? allows conduction of current allows conduction of current allows conduction in conduction in only one direction, ঠিক আছে? allows conduction in only one direction। তো কি হ'ব? আমি দেখিলো যে এক্টিভ এলিমেন্ট হয় আৰু ইউনিলেট্ৰেল এলিমেন্ট হয়। তো এক্টিভ এণ্ড ইউনিলেট্ৰেল হ'ব কাৰেক্ট। তো অপশ্যন চি হ'ব কাৰেক্ট আনচাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে দ্য ৰেজিষ্টিভিটি অফ কপাৰ ইজ, ইয়াত মানে কুৱেশ্যনটোত কম্পেয়াৰ কৰিছে এলুমিনিয়ামৰ লগত, সুধিছে যে ইট ইজ লেছ দেন এলুমিনিয়াম অৰ মোৰ দেন এলুমিনিয়াম অৰ ইকুৱেল টু এলুমিনিয়াম অৰ একজেক্টলি টুৱাইচ দ্য এলুমিনিয়াম। তো এইটো জাষ্ট এটা ফেক্টুৱেল কুৱেশ্যন হয়। ৰেজিষ্টিভিটি অফ কপাৰ কিমান হয়? ৰেজিষ্টিভিটি অফ কপাৰ যদি আমি ৰ' হিচাপে ৰেজিষ্টিভিটি অফ কপাৰ হ'ল 1.62 × 10⁻⁻8 ওম মিটাৰ হয় ৰেজিষ্টিভিটি অফ কপাৰ, আৰু ৰেজিষ্টিভিটি অফ এলুমিনিয়াম ইজ 2.63 × 10⁻⁻8 ওম মিটাৰ ৰেচপেক্টিভলি। তো ইয়াৰ পৰা আমি কি দেখিলোঁ? ৰেজিষ্টিভিটি অফ কপাৰ ইজ লেছ দেন ৰেজিষ্টিভিটি অফ এলুমিনিয়াম। তো আমি এই দুটা ভেলু মনত ৰখা একো দৰকাৰ নাই, জাষ্ট এনেকুৱা কুৱেশ্যন এক্সামত আহি যাব পাৰে, জাষ্ট চিম্পলি ৰেজিষ্টিভিটি অফ কপাৰ ইজ লেছ দেন এলুমিনিয়াম। তো কি হয়? কপাৰ ইজ এ বেটাৰ কণ্ডাক্টৰ দেন এলুমিনিয়াম, কিয়কি কপাৰৰ ৰেজিষ্টিভিটিটো কি হয়? কম হয় এলুমিনিয়ামতকৈ। তো এইটো মনত ৰাখিলে হয়। চ' ৰেজিষ্টিভিটি অফ কপাৰ ইজ লেছ দেন এলুমিনিয়াম। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে দ্য ইউনিট অফ ৰিলাক্টেঞ্চ অফ মেগনেটিক চাৰ্কিট ইজ। তো ইয়াতে কি সুধিছে? ৰিলাক্টেঞ্চৰ ইউনিট সুধিছে আমাক মেগনেটিক চাৰ্কিটত। তো ৰিলাক্টেঞ্চ কি হয়? Property of the magnetic circuit which opposes the passage of magnetic flux lines. Reluctance equivalent to কি হয়? Resistance in electric circuit হয়, মানে সেম হয়। তো ইয়াতে কি কৰে? ম্যাগনেটিক সার্কিটত কি কৰে? অপোজ কৰে ম্যাগনেটিক ফ্লাক্স লাইনছৰ, ঠিক আছে? তো আমি জানো যে ৰিলাক্টেঞ্চ ইজ গিভেন বাই কি হয়? ফ্লাক্স ইজ ইকুৱেল টু MMF বাই ৰিলাক্টেঞ্চ হয়, ঠিক আছে? MMF বাই ৰিলাক্টেঞ্চ হয়। ফ্লাক্স ইকুৱেল টু MMF বাই ৰিলাক্টেঞ্চ হয়। তো ৰিলাক্টেঞ্চ এছেদি ডিনোট কৰা হয়, MMF তো NI নাম্বাৰ অফ টাৰ্ণছ ইনটু কাৰেণ্ট, আৰু ফ্লাক্সটো পাই দিয়ে। তো S উইল বি ইকুৱেল টু NI ডিভাইডেড বাই 5। তো ইয়াত কি কৰিম আমি? NI কি হয়? এম্পিয়াৰ টাৰ্ণছ হয়নে নহয়? আৰু মেগনেটিক ফ্লাক্সৰ ইউনিট কি হয়? ৱেবাৰ হয়নে নহয়? ৱেবাৰ হয়। তো অপশ্যন কোনটো হ'ব? অপশ্যন চি উইল বি দ্য কাৰেক্ট আনচাৰ, এম্পিয়াৰ টাৰ্ণ পাৰ ৱেবাৰ, ঠিক আছে? এইটো হ'ব অপশ্যন চি কাৰেক্ট আনচাৰ। এইটো এক্সামত আহিছে দ্য ইউনিট অফ ৰিলাক্টেঞ্চ। মে বি নেক্সট এক্সামত পাৰমিয়েঞ্চৰো দ্য ইউনিট অফ পাৰমিয়েঞ্চ ইন মেগনেটিক চাৰ্কিটো সুধি দিব পাৰে। তো পাৰমিয়েঞ্চ কি হয়? পাৰমিয়েঞ্চ হয় ৰেচিপ্ৰকেল অফ ৰিলাক্টেঞ্চ। তো ৰিলাক্টেঞ্চৰ ৰেচিপ্ৰকেল হ'লে কি হ'ব? 1/s ইকুৱেল টু NI ইনটু 5/NI হৈ যাব। 5/NI হ'লে কি হ'ব? ৱেবাৰ পাৰ এম্পিয়াৰ টাৰ্ণ। তো জাষ্ট চিম্পলি মানে এইটো মাইনত ৰাখিলে হয়, পাৰমিয়েঞ্চ ইজ দ্য ৰেচিপ্ৰকেল অফ ৰিলাক্টেঞ্চ। তো এনেকৈ আমি নেক্সট এক্সামত মানে পাৰমিয়েঞ্চৰ আহি যাব পাৰে, বিকজ এইটো এক্সামত ৰিলাক্টেঞ্চ আহিছে। তো নেক্সট এক্সামত পাৰমিয়েঞ্চৰো আহি যাব পাৰে। তো এইটো ধ্যান ৰাখিলে হ'ল। তো এইটো কুৱেশ্যনৰ আনচাৰ কি হ'ব? এম্পিয়াৰ টাৰ্ণ পাৰ ৱেবাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যনত সুধিছে যে দ্য ৰেজলিউশ্যন অফ এন ইনষ্ট্ৰুমেণ্ট ইজ। তো ৰেজলিউশ্যন অফ এন ইনষ্ট্ৰুমেণ্টৰ কথা সুধিছে। তো ৰেজলিউশ্যন এটা টাৰ্ম হয়। তো ৰেজলিউশ্যনটোৰ মানে ডেফিনেশ্যনটো কি হয়? মানে দ্য স্মলেষ্ট ইনক্ৰিমেণ্ট এন ইনষ্ট্ৰুমেণ্ট কেন ডিটেক্ট এণ্ড ডিছপ্লে। মানে এটা ইনষ্ট্ৰুমেণ্টে কিমান কম ইনক্ৰিমেণ্ট ডিছপ্লে কৰিব পাৰে, কিমান কম ইনক্ৰিমেণ্ট ইনষ্ট্ৰুমেণ্টত ডিটেক্ট কৰিব পাৰে আৰু ডিছপ্লেও কৰিব পাৰে। মানে
আমি যদি চাওঁ মানে ডেচিমেলৰ পইণ্টৰ পিছত যে মানে আপ টু 2 ডিজিট 3 ডিজিট মানে আপ টু 100 থাউজেণ্ডছ তালে মানে যিমান বেছি ইনষ্ট্ৰুমেণ্টটোৱে মেজাৰ আৰু ডিটেক্ট কৰিব পাৰে আৰু ডিছপ্লে কৰিব পাৰে সেইটোকে ৰেজলিউশ্যন বুলি কোৱা হয়। তো দ্য ৰেজলিউশ্যন অফ এন ইনষ্ট্ৰুমেণ্ট ইজ, তো ইয়াৰ ভিতৰত কোনটো অপশ্যন আমাৰ ৰেজলিউশ্যনৰ ডেফিনেশ্যনটোক মানে জাষ্টিফাই কৰিব? minimum quantity it can measure, maximum quantity it can measure, maximum non-linearity none. আমি জানো যে মই ক'লো যে ৰেজলিউশ্যনে কি কৰে, ৰেজলিউশ্যন মানে কি হয়, স্মলেষ্ট ইনক্ৰিমেণ্ট দ্য ইনষ্ট্ৰুমেণ্ট কেন মেজাৰ। তো ইয়াত কি হ'ব, মিনিমাম কোৱান্টিটি ইট কেন মেজাৰ ৰেজলিউশ্যনৰ ডেফিনেশ্যনৰ লগত মিলিছে, তো অপশ্যন এ কাৰেক্ট আনচাৰ হ'ব। মিনিমাম কোৱান্টিটি ইট কেন মেজাৰ, তো ৰেজলিউশ্যনৰ ডেফিনেশ্যনটো কি হয়, smallest increment an instrument can detect and display, তো সেই অনুযায়ী অপশ্যন এ কাৰেক্ট হ'ব। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো। In an MI instrument, the reflecting torque is proportional to. So the MI instrument মানে moving iron instrument, the deflecting torque is proportional to সুধিছে মানে কারেন্ট স্কোয়ারের প্রপোর্শনাল হয় নে ইনভার্সলি প্রপোর্শনাল টু কারেন্ট হয় নে ডাইরেক্টলি প্রপোর্শনাল টু কারেন্ট হয় নে নান অফ দ্য অ্যাবভ হয়। তো আমি জানো যে ডিফ্লেক্টিং টর্ক ফর্মুলা আছে, ডিফ্লেক্টিং টর্ক TDD ডিনোট কৰিছোঁ ইজ ইকুৱেল টু হাফ আই স্কোয়াৰ DL বাই ডি থিটা, ঠিক আছে। তো ইয়াৰ পৰা আমি কি দেখিছোঁ যে ডিফ্লেক্টিং টর্ক ইজ ডাইৰেক্টলি প্ৰপোৰ্শনাল টু আই স্কোয়াৰ। আমি নিজৰ আনসাৰ পাই গৈছোঁ, TD deflecting torque is directly proportional to the square of the current. তো কি হ'ব, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। তো ইয়াতে মানে আৰু যদি আমি আনসাৰটো আমি পাই গৈছোঁ, যদি আমি অলপ আকৌ আৰু ইনফৰমেশ্যন লওঁ, আমি জানো যে কণ্ট্ৰলিং টৰ্ক ইজ গিভেন বাই KC থিটা। KC টো কি হয়, স্প্ৰিং কনষ্টেণ্ট হয়। তো কি হয় মানে KC টো হয় কনষ্টেণ্ট। তো এতিয়া কি হ'ব, যেতিয়া মানে এট দ্য পইণ্ট অফ ইকুইলিব্ৰিয়াম কি হয়, ডিফ্লেক্টিং টৰ্ক ইজ ইকুৱেল টু কণ্ট্ৰলিং টৰ্ক হয়। তো তেতিয়া কি হ'ব, থিটা ইজ ডাইৰেক্টলি প্ৰপোৰ্শনাল টু দি আই স্কোয়াৰ। তো মানে ডিফ্লেকশ্যন ইজ ডাইৰেক্টলি প্ৰপোৰ্শনাল টু দি স্কোয়াৰ অফ দ্য কাৰেণ্ট। তো এইটো আমি জানিব লাগিব, কি হয়, নন লিনিয়াৰ স্কেল হয়। MI ইনষ্ট্ৰুমেণ্টত কি হয়, নন লিনিয়াৰ স্কেল, মানে মুভিং আইৰন ইনষ্ট্ৰুমেণ্টত কি হয়, নন লিনিয়াৰ স্কেল। এইটো জানি থ'ব লাগে, MCQত আহিব পাৰে নেক্সট এক্সামবোৰত। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এই কুৱেশ্যনটোত সুধিছে যে সাইনোসইডাল ৱেভ ৰিপিটছ ইটছেল্ফ আফটাৰ এন ইণ্টাৰভেল অফ। তো আমি ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত সাইনোসইডাল ৱেভটো মানে লাইক এভৰি কুৱেশ্যন বা চব কনচেপ্টত আমি ইউজ কৰোঁ অলমষ্ট সাইনোসইডাল ৱেভ। তো যদি আমি চাওঁ, তো সাইনোসইডাল ৱেভ কেতিয়া ৰিপিট কৰে, কি মানে ইণ্টাৰভেলৰ পিছত ৰিপিট কৰে। তো যেতিয়া আমি এনেকৈ ড্ৰ কৰি লওঁ, তো দিছ ইজ পাই, দিছ ইজ 2 পাই। তো টাইম পিৰিয়ড কিমান হয়, 2 পাই মানে 360 ডিগ্ৰী। 360 ডিগ্ৰী ইলেক্ট্ৰিকেলৰ পিছত কি হয়, সাইন ৱেভ ৰিপিট কৰে। তো 360 ডিগ্ৰী ইলেক্ট্ৰিকেল, অপশ্যন চি কাৰেক্ট আনসাৰ হ'ব। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো ইয়াতে সুধিছে যে এ মুভিং চাৰ্জ উইল প্ৰডিউচ, মানে ইয়াতে সুধিছে মুভিং চাৰ্জে অকল ইলেক্ট্ৰিক ফিল্ড প্ৰডিউচ কৰিব নে মেগনেটিক ফিল্ড প্ৰডিউচ কৰিব, নে একো ফিল্ডে প্ৰডিউচ নকৰে, নে বহুত ইলেক্ট্ৰিক আৰু মেগনেটিক ফিল্ড প্ৰডিউচ কৰিব, ঠিক আছে। তো আমি জানো যে এটা চাৰ্জ মানে ষ্টেচনাৰী চাৰ্জ হওক বা মুভিং চাৰ্জ হওক, যদি সেই চাৰ্জটো আছে তো তাৰ ভিচিনিটিত কি হয়, ইলেক্ট্ৰিক ফিল্ড প্ৰডিউচ হ'বই। তো it does not depend on the motion of the charge with, so it will মানে কি হয়, ইলেক্ট্ৰিক ফিল্ড প্ৰডিউচ হ'বই চিয়'ৰ। তো কি হয়, মুভিং চাৰ্জ যেতিয়া থাকে তেতিয়া কি হয়, মেগনেটিক ফিল্ডো প্ৰডিউচ হ'ব। মানে চাৰ্জৰ মুভমেণ্টৰ ওপৰত ডিপেণ্ড নকৰি ইলেক্ট্ৰিক ফিল্ডো প্ৰডিউচ হ'ব তাৰ ওচৰে পাজৰে, বাট যেতিয়া চাৰ্জটো মুভিং হ'ব তেতিয়া মেগনেটিক ফিল্ডো প্ৰডিউচ হ'ব। তো কি হ'ব, অপশ্যন বি হ'ব, মানে মুভিং চাৰ্জ উইল প্ৰডিউচ both ইলেক্ট্ৰিক এণ্ড মেগনেটিক ফিল্ড, ঠিক আছে। এ ষ্টেচনাৰী চাৰ্জ উইল প্ৰডিউচ অনলি ইলেক্ট্ৰিক ফিল্ড, বাট এ মুভিং চাৰ্জ উইল প্ৰডিউচ both ইলেক্ট্ৰিক এণ্ড মেগনেটিক ফিল্ড। তো এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে while thevenizing a circuit between two terminals VTH is equal to, তো কি হয়,
থেভেনিনছ ইকুইভেলেণ্ট চাৰ্কিট এটাত VTH কি হয়, থেভেনিনছ ভল্টেজ হয়, আৰু সেইটো কি হয়, VTH is the থেভেনিনছ ভল্টেজ, আৰু সেইটো হ'ল কি অপেন চাৰ্কিট টাৰ্মিনেল ভল্টেজ হয়, অপেন চাৰ্কিট টাৰ্মিনেল ভল্টেজ। যেতিয়া আমি থেভেনিনছ এটা চাৰ্কিট দিয়া থাকে আৰু যদি আমাক সোধে যে VTH ওলোৱা আৰু RTH ওলোৱা, মানে মষ্টলি এইটোৱে সোধে থেভেনিনছ চাৰ্কিটৰ পৰা, তো যোনটো VTH হয় সেইটো কি হয়, অপেন চাৰ্কিট ভল্টেজ হয় এক্ৰছ ডেট টাৰ্মিনেল। তো ইয়াত অপশ্যন কি হ'ব, কাৰেক্ট আনচাৰ কোনটো হ'ব, অপশ্যন বি হ'ব কাৰেক্ট আনচাৰ। মানে যদি আমাক সোধে কি, মানে ইয়াতে যেনেকৈ সুধিছে যে VTH কি হয়, তো সেইটো কি হয়, অপেন চাৰ্কিট হয়, অপেন চাৰ্কিট টাৰ্মিনেল ভল্টেজ। মানে যোন দুটা টাৰ্মিনেলৰ এক্ৰছত আমাক থেভেনিনছ ইকুইভেলেণ্ট ওলাব দিয়ে, তো সেইটোৰ এক্ৰছত আমি অপেন চাৰ্কিটত ভল্টেজটো ওলাওঁ, সেইটো হ'ল অপেন চাৰ্কিট টাৰ্মিনেল ভল্টেজ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে ইন ফ্লেমিংছ লেফ্ট হেণ্ড ৰুল থাম্ব অলৱেজ ৰিপ্ৰেজেণ্টছ দ্য ডাইৰেকশ্যন অফ। তো ফ্লেমিংছ লেফ্ট হেণ্ড ৰুলত কি হয়, আমি মানে তিনিটা ফিংগাৰ ষ্ট্ৰেচ কৰিম, মিডল ফিংগাৰ, ইণ্ডেক্স ফিংগাৰ আৰু আমাৰ থাম্বটো আমি কেনেকৈ ষ্ট্ৰেচ কৰিম, যাতে তিনিটা ফিংগাৰে 90 ডিগ্ৰীত মানে পাৰ্পেণ্ডিকুলাৰ হৈ আছে এটাই আনটোৰ পৰা। তো কি হ'ব, তো কি হয় ইয়াত, ফ'ৰ ফিংগাৰে ৰিপ্ৰেজেণ্ট কৰে, four finger represents the direction of field, four finger direction of field represent করে, middle finger represent করে direction of current, আৰু থাম্বে represent কৰে direction of force, মানে কণ্ডাক্টৰটোৰ ওপৰত কোন দিশে ফ'ৰ্চটো লাগিব সেইটো কোনে ডিচাইড কৰে, থাম্বে ডিচাইড কৰে। তো থাম্ব ডিচাইডছ দ্য ডাইৰেকশ্যন অফ ফ'ৰ্চ, মানে অপশ্যন ABCDৰ ভিতৰত কোনটো হ'ব, মেকানিকেল ফ'ৰ্চ। তো মানে এনেকুৱা ধৰণৰ কুৱেশ্যনে আহিব লগা AEGCL বা APGCLৰ যোনটো JMৰ এক্সাম হ'ব, তো মানে শ্বৰ্ট কুৱেশ্যনছ, যোনবোৰ ভেৰি বেচিক কুৱেশ্যনছ, সেইবোৰ কুৱেশ্যনত বেছি গুৰুত্ব দিয়া ভাল। তো এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে হুইচ অফ দ্য ফলোইং ল ইজ বেছড অন দ্য প্ৰিন্সিপল অফ কনজাৰ্ভেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ। তো ইলেক্ট্ৰিক চাৰ্জৰ ওপৰত, মানে কনজাৰ্ভেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জৰ ওপৰত কোনটো ল বেছড হৈ আছে সেইটো সুধিছে। তো চিম্পলি আমি জানো যে কিৰ্চফছ কাৰেণ্ট ল ইজ বেছড অন দ্য কনজাৰ্ভেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ। তো অলপ মানে কিৰ্চফছ কাৰেণ্ট লৰ বিষয়ে কৈ দিওঁ। কিৰ্চফছ কাৰেণ্ট লয়ে কি কয়, কয় যে according to it algebraic sum of currents meeting at a junction is zero। তো যদি আমি যদি সহজ ভাষাত কওঁ যে এতিয়া যদি ইয়াত 4টা ব্ৰাঞ্চ আছে, ঠিক আছে, 4টা ডাইৰেকশ্যনৰ পৰা কাৰেণ্ট আহি আছে, কোনোবা এটাত আউট গোয়িং আছে আৰু কোনোবা এটাত ইনকামিং আছে। তো ইয়াত কি হৈছে, টোটেল যোনটো চাম হ'ব, এলজেব্ৰিক চাম, এইটো জাংচনত কি হ'ব, 0 হ'ব। তো ইনকামিং কাৰেণ্টছবোৰ কোনটো হয়, ইনকামিং কাৰেণ্টছ I1 আৰু I3। তো I1 plus I3 will be equal to outgoing current কোনটো হয়, I2 plus I4। তো KCL is based on the conservation of electric charge। তো এইটো শৰ্টত কি হয়, KCL। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ তো এইটো কুৱেশ্যন সুধিছে যে মানে ফৰ মেক্সিমাম ট্ৰান্সফাৰ অফ পাৱাৰ ইণ্টাৰনেল ৰেজিষ্টেঞ্চ অফ দ্য চ'ৰ্চ শুড বি ইকুৱেল টু। মানে যদি এটা চাৰ্কিটত মেক্সিমাম ট্ৰান্সফাৰ অফ পাৱাৰ হ'ব লাগে, তেতিয়া ইণ্টাৰনেল ৰেজিষ্টেঞ্চ অফ দ্য চ'ৰ্চ শুড বি ইকুৱেল টু লোড ৰেজিষ্টেঞ্চ হ'ব লাগিব, নে লেছ দেন লোড ৰেজিষ্টেঞ্চ, নে মোৰ দেন, নে 0 হ'ব লাগিব। ইয়াতে মানে কি বহুতে মানে মেক্সিমাম ইয়াতে মিষ্টেক হোৱা চান্স থাকে, বিকজ ইয়াতে কৈছে যে মেক্সিমাম ট্ৰান্সফাৰ অফ পাৱাৰ, আৰু আমি জানো যে ফৰ মেক্সিমাম according to the maximum power transfer theorem কি হয়, load resistance should be equal to the source resistance হয়, ঠিক আছে। কিন্তু ইয়াত আমাক সুধিছে যে internal resistance of the source should be। তো ইয়াতে কোৱা নাই যে load resistance should be, মানে load resistanceৰ কথা সোধা নাই, ইয়াতে সুধিছে internal resistance load resistanceৰ লগত মানে কেনেকুৱা ৰিলেশ্যন আছে। বাট ইয়াতে কি হৈছে, ইয়াত লোড ৰেজিষ্টেঞ্চক কি ৰাখিছে, লোড ৰেজিষ্টেঞ্চক ইয়াত ফিক্স ৰাখিছে, আৰু চ'ৰ্চ ৰেজিষ্টেঞ্চটো কি হয়, ইয়াত চ'ৰ্চ ৰেজিষ্টেঞ্চ ইয়াত ভেৰিয়েবল হয়, ঠিক আছে। লোড ৰেজিষ্টেঞ্চটো আমি RS লওঁ, আৰু
RL লওঁ, লোড ৰেজিষ্টেঞ্চ আৰু চ'ৰ্চ ৰেজিষ্টেঞ্চ RS ল'ম, ঠিক আছে। তো ইয়াত কি হৈ যাব, ইয়াতে মেক্সিমাম পাৱাৰ ট্ৰান্সফাৰ থিয়ৰাম এপ্লিকেবল নহ'ব, ঠিক আছে। তো ইয়াত আমি এটা চিম্পল হেৰি ল'ম, চাৰ্কিট ল'ম, ইয়াতে V, ইয়াতে চ'ৰ্চ ৰেজিষ্টেঞ্চ যোনটো ভেৰিয়েবল হয়, ঠিক আছে, চ'ৰ্চ ৰেজিষ্টেঞ্চ ভেৰিয়েবল, আৰু ইয়াতে লোড ৰেজিষ্টেঞ্চ যোনটো কি হয় ফিক্স হয়। তো কি হ'ব, যদি পাৱাৰ ওলাব লাগে এইটোত কেনেকৈ পাৱাৰ ওলাম আমি, P ইকুৱেল টু কি I স্কুৱেৰ R, I স্কুৱেৰ R মানে কি RL হ'ব, লোড ৰেজিষ্টেঞ্চৰ এক্ৰছত পাৱাৰ। তো কি হ'ব, I কি হ'ব ইয়াত, I হ'ব V ডিভাইডেড বাই RS প্লাছ RL, ঠিক আছে। তো I স্কুৱেৰ ইনটু RL, ঠিক আছে। ইয়াতে যদি আমি পাৱাৰটো মেক্সিমাম কৰিব লাগে, ফৰ মেক্সিমাম পাৱাৰ ট্ৰান্সফাৰ, ইয়াত কি হ'ব লাগিব, যদি আমি ইয়াত অপশ্যনকেইটা পুট কৰোঁ, ধৰা ইয়াতে যদি আমি RS ইকুৱেল টু RL লওঁ, তেতিয়া কি হ'ব, তেতিয়া মানে এই মানে যদি মেক্সিমাম পাৱাৰ ট্ৰান্সফাৰ হ'ব লাগে, মানে ডিনমিনেটৰত থকাটো কোৱান্টিটিটো চবতছে কম হ'ব লাগিব, তেতিয়া পাৱাৰটো বেছি হ'ব। তো আমি যদি ইয়াত RS ইকুৱেল টু RL লৈ লওঁ, তেতিয়া মানে চবতছে মেক্সিমাম নাহিব, কিন্তু ইয়াত মেক্সিমাম ট্ৰান্সফাৰ উঠিছে। যদি আমি 0 লৈ লওঁ, 0 ল'লে কি হ'ব, V স্কুৱেৰ বাই RL স্কুৱেৰ হ'ব, RL কেঞ্চেল হৈ যাব, V স্কুৱেৰ বাই RL হ'ব। তো সেইটো টাইমত মেক্সিমাম ট্ৰান্সফাৰ অফ পাৱাৰ হ'ব। তো অপশ্যন কোনটো হ'ব, অপশ্যন ডি হ'ব কাৰেক্ট আনচাৰ। তো RS মিনিমাম হ'ব লাগিব, RS মিনিমাম হ'লেহে, মানে যদি RSটো মিনিমাম হ'ব তেতিয়া আমাৰ কি হ'ব, পাৱাৰ ট্ৰান্সফাৰ অফ পাৱাৰটো মেক্সিমাম হ'ব। তো ইয়াত মানে এনেকৈ দিছে কুৱেশ্যনত, এনেকৈ আহিছে। যদি মানে নেক্সট এক্সামবোৰত আহিব পাৰে যে মানে এটা চাৰ্কিট দিব পাৰে এনেকুৱা, তাৰপিছত মানে দিব পাৰে যে ফৰ মেক্সিমাম ট্ৰান্সফাৰ অফ পাৱাৰ ইণ্টাৰনেল ৰেজিষ্টেঞ্চ শুড বি, অপশ্যন দি দিব, মানে 2, 3, 6 মানে যেনেকুৱা চাৰ্কিটৰ অনুযায়ী অপশ্যন দি দিব। তাতেও মানে ছেম কনচেপ্ট লগাব লাগিব, এইটো কনচেপ্টে, এনেকুৱা নহয় যে মেক্সিমাম পাৱাৰ ট্ৰান্সফাৰ থিয়ৰামৰ ডাইৰেক্টলি সেই কনচেপ্টটো লগাই দিম, তেতিয়া মানে কি RS ইকুৱেল টু RL বহাই দিম, তেতিয়া মানে অপশ্যনত সেইটো অপশ্যনো থাকিব, অপশ্যনছবোৰত সেই অপশ্যনটোও থাকিব, বিকজ মেক্সিমামে সেইটোৱে ভুল কৰা যায়। চ' সেইটোৱে প্ৰেক্টিচ কৰিলে হৈ যাব। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। যে দ্য ৰিয়েল ৱৰ্কিং পাৰ্ট অফ DC মেচিন ইজ, তো ৰিয়েল ৱৰ্কিং পাৰ্ট সুধিছে DC মেচিনৰ। তো আমি জানো যে DC মেচিনৰ যোনটো মেইন পাৰ্ট হয় সেইটো কোনটো হয়, আৰ্মেচাৰ ৱাইণ্ডিং হয়। আৰ্মেচাৰ ৱাইণ্ডিং ক'ত থাকে, আৰ্মেচাৰ ৱাইণ্ডিং ইজ প্লেচড অন দি ৰোটাৰ, বিকজ DC মেচিনটো কি হয়, ষ্টেচনাৰী পোলছ আৰু ৰোটেটিং আৰ্মেচাৰ। তো আৰ্মেচাৰ ৱাইণ্ডিং ক'ত প্লেচড হয়, ৰোটাৰত প্লেচড হয়। আৰু কি হয়, দ্য ৰিয়েল ৱৰ্কিং পাৰ্ট অফ DC মেচিন ইজ আৰ্মেচাৰ ৱাইণ্ডিং। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যনে সুধিছে যে এ ষ্টাৰ এৰেঞ্জমেণ্ট অফ ৰেজিষ্টেঞ্চ has each resistance of 3 ohm, the equivalent delta arrangement will have a resistance of। তো ইয়াত কৈছে যে ষ্টাৰ মানে এনেকৈ ষ্টাৰ এৰেঞ্জমেণ্ট কৰা আছে, তেতিয়া ইণ্ডিভিজুৱেল ৰেজিষ্টেঞ্চ কিমান দিয়া আছে, 3 ohm দিয়া আছে, ঠিক আছে, 3 ohm 3 ohm 3 ohm দিয়া আছে। তো আমাক সুধিছে যে ইকুইভেলেণ্ট ডেল্টাত ৰেজিষ্টেঞ্চবোৰ কিমানৰ হ'ব, ঠিক আছে। তো লেট ইট বি, এইটো RAB লৈ লওঁ মই, এইটো R1 লৈছোঁ, এইটো R2 লৈছোঁ, এইটো R3 লৈছোঁ, ঠিক আছে। তো ইয়াত কি হ'ব, ষ্টাৰ টু ডেল্টা কনভাৰ্জন কৰিব লাগিব। ষ্টাৰ টু ডেল্টা কনভাৰ্জনৰ ফৰ্মুলাটো জানিব লাগিব। ষ্টাৰ টু ডেল্টা কনভাৰ্জনৰ ফৰ্মুলাটো কি হ'ব, RAB will be equal to R1 প্লাছ এইটো RA লওঁ, ঠিক আছে, বিকজ মই ইয়াতে এলফাবেটিকেলি লৈছোঁ, চ' ইয়াতেও মই এলফাবেটিকেলি কৰি দিওঁ। R2 টো RB কওঁ আৰু R3 টো RC, RA প্লাছ RB প্লাছ RA RB বাই RC। তো ইয়াত কি হ'ব, 3 প্লাছ 3 প্লাছ 3 into 3 divided by 3। তো ইয়াত কি হ'ব, 3 প্লাছ 3 প্লাছ 3 9 ohm। তো ইয়াত কি হ'ব, ইকুইভেলেণ্ট ডেল্টা এৰেঞ্জমেণ্টত কিমান ৰেজিষ্টেঞ্চ থাকিব, 9 ohm থাকিব। তো এইটো কি হ'ল, ইয়াতে চিম্পলি
ষ্টাৰ টু ডেল্টা কনভাৰ্জন লগাই দিছোঁ। মানে কি হয়, আৰু আমি ইমান কৰিব নালাগে। এটা কথা জানিব লাগে, যদি বোলে যদি ইফ every resistance is same, মানে if every resistance is given equal in star arrangement, then যদি আমি যাব লাগে to delta arrangement, তেতিয়া কি হৈ যাব, r হৈ যাব, যদি এইটো ষ্টাৰ হয় আৰু ইয়াত কি হয় ডেল্টা এৰেঞ্জমেণ্টত যাব লাগে, আৰু যদি গোটেইকেইটা ৰেজিষ্টেঞ্চ ছেম থাকে, তো আৰ হৈ যাব, ইয়াতে কি হ'ব 3r। আৰু যদি আমি ভাইচে ভাৰ্চা মানে ডেল্টা এৰেঞ্জমেণ্টৰ পৰা যদি ষ্টাৰত আহিব লাগে আৰু ডেল্টাত যদি ইয়াতে থাকে আৰ, দেন ইয়াতে কি হৈ যাব r/3। মানে ষ্টাৰ টু ডেল্টা যদি যাওঁ আমি, তেতিয়া 3 টাইমছ ইনক্ৰিজ হৈ যাব, আৰু যদি ডেল্টা টু ষ্টাৰ যাওঁ আমি, কি হ'ব, ডেল্টা টু ষ্টাৰ গ'লে 3 টাইমছ ডিভাইড হৈ যাব। ঠিক আছে, ডেল্টা টু ষ্টাৰ গ'লে 3 টাইমছ ডিভাইড হৈ যাব। এইটো জাষ্ট এপ্লিকেবল তেতিয়াই হ'ব যেতিয়া ৰেজিষ্টেঞ্চবোৰ ইকুৱেল থাকিব, আৰু যেতিয়া ৰেজিষ্টেঞ্চবোৰ ইকুৱেল নাথাকে, আমি ফৰ্মুলা পুট কৰিম, আমি আনচাৰটো পাই যাম। তো অপশ্যন কোনটো হ'ব, অপশ্যন এ উইল বি দ্য কাৰেক্ট আনচাৰ। এতিয়া নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো ইয়াতে সুধিছে যে আইডিয়েল কাৰেণ্ট চ'ৰ্চ কি হয়। এন আইডিয়েল কাৰেণ্ট চ'ৰ্চ ইজ, অপশ্যন এত সুধিছে যে হয় নেকি, জিৰ' ইণ্টাৰনেল কণ্ডাক্টেঞ্চ আছে নে, জিৰ' ইণ্টাৰনেল ৰেজিষ্টেঞ্চ আছে নে, জিৰ' ভল্টেজ অন লোড আছে নে, জিৰ' ৰিপল আছে। তো আইডিয়েল কাৰেণ্ট চ'ৰ্চ কি হয় একচুৱেলি, আইডিয়েল কাৰেণ্ট চ'ৰ্চ হয় হেজ ইনফিনিট ৰেজিষ্টেঞ্চ। মানে আইডিয়েল কাৰেণ্ট চ'ৰ্চত কি থাকে, ইনফিনিট ৰেজিষ্টেঞ্চ থাকে। আইডিয়েল কাৰেণ্ট চ'ৰ্চত ইনফিনিট ৰেজিষ্টেঞ্চ থাকে। আইডিয়েল কাৰেণ্ট চ'ৰ্চত কি হয়, ইনফিনিট ৰেজিষ্টেঞ্চ। আইডিয়েল কাৰেণ্ট চ'ৰ্চ ইনফিনিট ৰেজিষ্টেঞ্চ, ইনফিনিট ৰেজিষ্টেঞ্চ, ইনফিনিট ৰেজিষ্টেঞ্চ। ঠিক আছে, তো যদি আমি আইডিয়েল কাৰেণ্ট চ'ৰ্চ এটা ৰিপ্ৰেজেণ্ট কৰোঁ, কেনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ, আইডিয়েল এটা কাৰেণ্ট চ'ৰ্চ ল'লোঁ, ইন পেৰেলেলত ৰেজিষ্টেঞ্চ থাকে। ঠিক আছে, কিন্তু কি হয়, ইনফিনিট ৰেজিষ্টেঞ্চ হয়নে নাই, তো পেৰেলেল ৰেজিষ্টেঞ্চটো কি হ'ব, ইনফিনিট হ'ব। আৰু এইটো ভল্টেজ লৈছোঁ, তো এইটো কি হয়, এনেকৈ এইটোক আইডিয়েল কাৰেণ্ট চ'ৰ্চ ৰিপ্ৰেজেণ্ট কৰে, আইডিয়েল কাৰেণ্ট চ'ৰ্চ এইটোক ৰিপ্ৰেজেণ্ট কৰে। ঠিক আছে, আইডিয়েল কাৰেণ্ট চ'ৰ্চ এইটোক ৰিপ্ৰেজেণ্ট কৰে। তো আমাক সুধিছে যে আইডিয়েল কাৰেণ্ট চ'ৰ্চত আমি গম পালোঁ যে ইনফিনিট ৰেজিষ্টেঞ্চ। ঠিক আছে, কিন্তু ইয়াততো অপশ্যন নাই, আছে জিৰ' ইণ্টাৰনেল ৰেজিষ্টেঞ্চ, বাট জিৰ' নহয়, ৰেজিষ্টেঞ্চটো কি হয়, ইনফিনিট হয়। আমি জানো যে কণ্ডাক্টেঞ্চ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু ৰেজিষ্টেঞ্চ। তো যদি কণ্ডাক্টেঞ্চ ইজ ইকুৱেল টু 1/r, যদি ৰেজিষ্টেঞ্চটো ইনফিনিট হয়, তো কণ্ডাক্টেঞ্চটো কি হ'ব, 1/infinity ইজ 0, তো জিৰ' ইণ্টাৰনেল কণ্ডাক্টেঞ্চ। তো এন আইডিয়েল কাৰেণ্ট চ'ৰ্চ ইজ এ, অপশ্যন এ হ'ব কাৰেক্ট আনচাৰ, জিৰ' ইণ্টাৰনেল কণ্ডাক্টেঞ্চ, বিকজ জি ইজ ইকুৱেল টু 1/r হয়, আৰু ৰেজিষ্টেঞ্চটো ইনফিনিট হয় আইডিয়েল কাৰেণ্ট চ'ৰ্চত, তো কি হ'ব, 1/infinity ইকুৱেল টু 0, তো অপশ্যন এ হ'ব কাৰেক্ট আনচাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এইটো কুৱেশ্যনত সুধিছে যে দ্য ফুল লোড শ্লিপ অফ আ 60 Hz 12 pole squirrel cage induction motor is 5%। মানে ফুল লোড শ্লিপ দিয়া আছে 5%, ইটছ ফুল লোড স্পীড ইজ, ফুল লোড স্পীড খুজিছে। তো ফাৰ্ষ্টতে আমি চিংক্ৰনাছ স্পীডটো ওলাই লওঁ, এন এছ ইকুৱেল টু 120 F/p। 120 ফ্ৰিকুৱেঞ্চি কিমান দিয়া আছে, 60 Hz দিয়া আছে, নাম্বাৰ অফ পল ইজ 12, তো হুইচ ইজ ইকুৱেল টু 600 RPM, 600 RPM। আৰু শ্লিপ ফুল লোড কিমান দিয়া আছে, শ্লিপ ইজ গিভেন 5%, 5% মানে 0.05। আমাক সুধিছে কি, ফুল লোড স্পীড। তো ফুল লোড স্পীড কি হ'ব, ফুল লোডৰ স্পীড হ'ব NS 1 - S। তো NS কিমান পাইছোঁ আমি, 600, আৰু 1 - SFL মানে শ্লিপ এট ফুল লোড কিমান, 0.05, 600 ইনটু 0.95। তো 600 ইনটু 0.95 যদি আমি মাল্টিপ্লাই কৰোঁ, আমি পাম 570 RPM। তো স্পীড এট ফুল লোড উইল বি 570 RPM। তো অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে দ্য মেজাৰিং ৰেঞ্জ অফ আ ভোল্ট মিটাৰ কেন বি এক্সটেণ্ডেড বাই ইউজিং। তো
আমি জানো যে এই ভোল্টমিটাৰৰ আমি যদি ৰেঞ্জটো এক্সটেণ্ড কৰিব লাগে তেতিয়া আমি কি কৰিব লাগিব সিৰিজত ৰেজিষ্টেন্স এড কৰিব লাগিব তো হাই ৰেজিষ্টেন্স ইউজ কৰিব লাগিব নে ল' ৰেজিষ্টেন্স যেহেতু আমি জানো যে RAC মানে যোনটো সিৰিজ ৰেজিষ্টেন্স এড কৰিম আমি ইজ ইকুৱেল টু RM মানে যোনটো ভোল্টমিটাৰৰ ৰেজিষ্টেন্স হয় RM into M-1 M কি হয় M is multiplier M is multiplier M is multiplier M is M to কি হয় multiplier হয় আৰু M ৰ ফৰ্মুলাটো কি হয় V divided by VM V divided by VM V কোনটো হয় মানে যিমান হলে আমি ৰেঞ্জটো এক্সটেণ্ড কৰিব পাৰো হেতু হয় V আৰু VM হয় যোনটো ৰেঞ্জ অফ দা ভোল্টমিটাৰ যোনটো অৰিজিনেল ৰেঞ্জ হেতু হয় VM তো মাল্টিপ্লায়াৰ ৰেঞ্জ যদি আমি ইনক্ৰিজ কৰিব লাগে মানে যদি ভোল্টমিটাৰ ৰেঞ্জটো ইনক্ৰিজ কৰিব লাগে তেতিয়া মাল্টিপ্লায়াৰ ইনক্ৰিজ হ'ব যদি মাল্টিপ্লায়াৰ ইনক্ৰিজ হয় তেতিয়া আমি কি কৰিব লাগিব এক্সটাৰ্নাল যোনটো আমি সিৰিজৰ ৰেজিষ্টেন্স লগাম হেতুও হাই ৰেজিষ্টেন্স হ'ব লাগিব হাই ৰেজিষ্টেন্স হলেহে মাল্টিপ্লায়াৰ সেটিংটো ইনক্ৰিজ কৰিব আৰু মাল্টিপ্লায়াৰ সেটিং ইনক্ৰিজ কৰিলেহে যোনটো এক্সটেনশন হ'ব ভোল্টমিটাৰ এক্সটেনশন হেতু বাঢ়িব তো আমি কি ইউজ কৰিব লাগিব সিৰিজ ৰেজিষ্টেন্স ইউজ কৰিব লাগিব কিন্তু হাই সিৰিজ ৰেজিষ্টেন্স ইউজ কৰিব লাগিব টু এক্সটেন্ড দা ৰেঞ্জ অফ ভোল্টমিটাৰ তো অপশন বি কারেক্ট আনসার হ'ব এটা আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম তো এইটো কোৱেশ্চনে সুধিছে যে the condition of an induction motor at no load resembles those of a transformer whose secondary is তো সিম্পল কোৱেশ্চন হয় ইয়াতে সুধিছে যে এটা ইন্ডাকশন মোটৰ যেতিয়া নো লোডত থাকে হেতু ট্ৰান্সফৰ্মাৰ এটাৰ সেকেন্ডাৰী কেনেকুৱা হলে সেম হয় মানে ইন্ডাকশন মোটৰ এট নো লোডৰ নিচিনা তো যেতিয়া এটা ট্ৰান্সফৰ্মাৰ আৰু ইন্ডাকশন মোটৰ অলমোস্ট সিমিলাৰ হয় জাস্ট এটা ডিফাৰেন্স কি ট্ৰান্সফৰ্মাৰ ইজ আ ফাৰ্স্ট ডিফাৰেন্স কি হয় ট্ৰান্সফৰ্মাৰটো কি হয় ৰোটেটিং নহয় ষ্টেটিক ডিভাইচ হয় আৰু যোনটো ইন্ডাকশন মোটৰ হেতু হল ৰোটেটিং মেচিন হয় আৰু সেকেন্ড হল যেতিয়া ট্ৰান্সফৰ্মাৰৰ সেকেন্ডাৰী শৰ্ট সার্কিট হ'ব যেতিয়া ট্ৰান্সফৰ্মাৰৰ সেকেন্ডাৰী শৰ্ট সার্কিট হ'ব তেতিয়া হি কি হ'ব ইন্ডাকশন মোটৰ এট নো লোডৰ নিচিনা ৰিজেম্বল কৰিব ঠিক আছে তো আনসাৰ কি হ'ব অপশন এ হ'ব কারেক্ট আনসার মানে the condition of an induction motor at no load resembles those of a transformer whose secondary is short circuited এটা আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম তো এইটো কোৱেশ্চন সুধিছে যে the rating of an alternator is expressed in তো অল্টাৰনেটৰৰ ৰেটিং কিহত এক্সপ্ৰেছ কৰা হয় সুধিছে মানে ইউনিটটো সুধিছে সিম্পলি আমি জানো যে কি হয় অল্টাৰনেটৰৰ লছ কি হয় অল্টাৰনেটৰৰ দুই ধৰণৰ লছ মানে কপাৰ লছ আৰু কোৰ লছ কোৰ লছত আইৰন লছ আহে কপাৰ আৰু কোৰ লছ কি হয় দুটাই ইনক্লুডেড থাকে ঠিক আছে কপাৰ আৰু কোৰ লছ দুটাই ইনক্লুডেড আছে যেহেতু লছ ইন্ডিপেন্ডেন্ট হয় লসেস আর ইন্ডিপেন্ডেন্ট অফ লসেস ইন্ডিপেন্ডেন্ট হয় কিহৰ পৰা পাৱাৰ ফেক্টৰৰ পৰা লসেস আর ইন্ডিপেন্ডেন্ট অফ পাৱাৰ ফেক্টৰ লসেস আর ইন্ডিপেন্ডেন্ট অফ পাৱাৰ ফেক্টৰ ঠিক আছে পাৱাৰ ফেক্টৰৰ পৰা পাৱাৰ ফেক্টৰৰ ইন্ডিপেন্ডেন্ট হয় সেইকাৰণে যেতিয়া আমি মানে পাৱাৰ ৰেটিং এস্টিমেট কৰো বা ক্যালকুলেট কৰো অল্টাৰনেটৰ তেতিয়া পাৱাৰ ফেক্টৰৰ একো ৰোল নাথাকে সেইকাৰণে কি হ'ব সেইকাৰণে the rating of an alternator is expressed in kilovolt ampere যদি পাৱাৰ ফেক্টৰৰ ৰোল কিবা থাকিল হয় তেতিয়া কিলোৱাট বা হৰ্স পাৱাৰ আমি তাতে এক্সপ্ৰেছ কৰিলো হয় কিন্তু যেহেতু লছবোৰ ইন্ডিপেন্ডেন্ট হয় পাৱাৰ ফেক্টৰৰ পৰা সেই কাৰণে আমি কি ইউজ কৰো কিলোভোল্ট এম্পিয়াৰ ৰেটিং ইউজ কৰা হয় ফৰ ৰেটিং দি অল্টাৰনেটৰ এটা আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম এইটো কোৱেশ্চন সুধিছে যে a 4-pole dynamo with wave wound armature has 51 slots containing 20 conductors in each slot মানে 51টা slots আছে আৰু এটা slotত কিমানকে conductor আছে 20টা conductors আছে the induced EMF is 357 volt and the speed is 8500 rpm the flux per pole will be তো মানে flux per pole সুধিছে ঠিক আছে তো জাস্ট ইয়াতে EMF যোনটো ইনডিউস হয় তাৰে ফৰ্মুলাটো লাগিব তাৰে আগতে আমি নাম্বাৰ অফ কন্ডাক্টৰস ওলাই লও যেহেতু
কিমানটা স্লটছ আছে স্লটছ কিমান আছে স্লটছ 51 আছে each slot contain কিমান কন্ডাক্টৰ contain কৰে 20 conductors ঠিক আছে তো টোটাল কন্ডাক্টৰ কিমান হ'ব টোটাল কন্ডাক্টৰ z equal to total conductor z হ'ব 20 into 51 কিমান হ'ব এইটো 1020 conductor ঠিক আছে তো ইয়াতে আমি এটা কি কৰিম emf or induced emf or ফৰ্মুলাটো লগাম E is equal to p phi zn by 60a E2 হল induced emf আমাক দিয়া আছে 357 p2 হল কি p is the number of pole ঠিক আছে phi কি হল flux per pole যোনটো আমাক ফাইন্ড কৰিব দিছে z হল number of conductors n কি হয় speed in rpm 60 a কি হয় number of parallel path আমি জানো যে 4 মানে 4 wave wounded machine number of parallel path is equal to 2 মানে a 2a হবো for wave wounded machine তো a ইয়াতে 2 হৈ গল number of parallel path n হল speed আমাক দিয়া আছে কিমান 8500 rpm z আমি পাই গলো 1020 p আমাৰ দিয়া আছে 4 pole দিয়া আছে emf কিমান দিয়া আছে 357 দিয়া আছে তো আমি 5 উলাই লম ঠিক আছে 5 is equal to e into 60 into a divided by p into z into n তো আমি জাস্ট ভ্যালু কিটা পুট কৰিম e is 357 into 60 into number of parallel path 2 হয় পোল কিমান আছে চাৰিটা পোল আছে z is equal to 1020 and n কিমান স্পিড দিয়া আছে 8500 rpm ঠিক আছে তো এটো যদি আমি ক্যালকুলেট কৰো তো আমি কিমান মান পাম আমি পাম 1.2 milli weber flux per pole will be 1.2 milli weber তো অপশন কোনটো হ'ব অপশন বি কারেক্ট আনসার হ'ব এটা আমি নেক্সট কোশ্চেনলে আগবাঢ়িম এটো কোশ্চেনৰ সুধিছে যে the emf induced in a transformer depends on তো এটো সিম্পল এটা ফর্মুলা বেস কোশ্চেন হয় আমি জানো যে emf in a transformer is given by 4.44 f phi m into n so where f is the frequency phi m is the maximum flux n is the number of turns তো emf কিহত ডিপেন্ড কৰিলে ফ্ৰিকুৱেন্সিটো ডিপেন্ড কৰিলে maximum flux টো ডিপেন্ড কৰিলে আৰু number of turns টো ডিপেন্ড কৰিলে তো ইয়াত কি হ'ব অপশন ডি হ'ব all the above the induced emf in a transformer depends on frequency maximum value of the flux and also the number of turns so option d will be the correct answer এটা আমি নেক্সট কোশ্চেনলে আগবাঢ়িম তো এটো কোশ্চেনৰ সুধিছে যে eddy current loss in ferromagnetic core is proportional to তো ferromagnetic core eddy current loss to frequency লগত রিলেশন কি সুধিছে কি তো কি হয় আমি জানো যে eddy current যোনটো লস হয় is given by constant this is the coefficient of eddy current তাছত কি হয় bm square t square f square and v watts এটো হল eddy current lossৰ ফর্মুলা ঠিক আছে তো কি হয় k2 হল coefficient of eddy current bm হল কি bm is equal to maximum value of the flux density bm হল maximum value of flux density t হল thickness of the lamination thickness of t হল thickness of lamination of the core f হল frequency আৰু v হল volume of the magnetic material ঠিক আছে তো
তো ইয়াৰ পৰা আমি কি দেখিলোঁ যে eddy current loss is directly proportional to square of the frequency. অপশ্যন কোনটো হ'ব? অপশ্যন এ হ'ব কাৰেক্ট আনচাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এইটো কুৱেশ্যনে সুধিছে যে দ্য ডিচি মেচিন টৰ্ক ইজ প্ৰপৰ্চনেল টু। আমি জানো যে ডিচি মেচিন ইয়াতে আমাক স্পেচিফাই কৰি দিয়া নাই ডিচি সিৰিজ মটৰ নে ডিচি শাণ্ট মটৰ। আমি জানো যে টৰ্ক ইন আ ডিচি মেচিন ইজ প্ৰপৰ্চনেল টু ফ্লাক্স এণ্ড আৰ্মেচাৰ কাৰেণ্ট। ঠিক আছে, তো ইয়াৰ অপশ্যন কি হ'ব? প্ৰপৰ্চনেল টু both flux and armature current. এইটো হ'ব কাৰেক্ট আনচাৰ। অপশ্যন চি উইল বি কাৰেক্ট আনচাৰ। যদি আমাক সিৰিজ মটৰৰ সুধিলে হয় তেতিয়া কি হ'লে হয়? সিৰিজ মটৰ যদি সুধিলে হয়, ফৰ সিৰিজ মটৰ কি হয়? ফ্লাক্স ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দি আৰ্মেচাৰ কাৰেণ্ট। তো টৰ্ক হৈ যায়, টৰ্ক ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু আৰ্মেচাৰ কাৰেণ্ট। ঠিক আছে, স্কুৱেৰ অফ দ্য আৰ্মেচাৰ কাৰেণ্ট। আৰু যদি ফৰ শাণ্ট মটৰ হয় কি হয়? শাণ্ট মটৰৰ কাৰণে হয়, শাণ্ট মটৰৰ কাৰণে কি হয়? ফ্লাক্সটো কনষ্টেণ্ট থাকে, ফাই ইজ কনষ্টেণ্ট। তো কি হয়? টৰ্ক ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু আৰ্মেচাৰ কাৰেণ্ট। সিৰিজত স্কুৱেৰ অফ দ্য আৰ্মেচাৰ কাৰেণ্ট, আৰু শাণ্ট মটৰত ডাইৰেক্টলি প্ৰপৰ্চনেল। এতিয়া আমি ডাইৰেক্টলি প্ৰপৰ্চনেল শাণ্ট মটৰত। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এইটো কুৱেশ্যন সুধিছে যে the losses that occur in an induction motor are। অপশ্যন দিছে আমাক, কৈছে যে ইণ্ডাকশ্যন মটৰত কোনবোৰ লছ হয়, কোনবোৰ লছ একাউণ্ট হ'ব ইণ্ডাকশ্যন মটৰত। তো মই টোটেল লছৰে ইণ্ডাকশ্যন মটৰৰ এটা চাৰ্ট দেখাই দিওঁ। তো কি হয় ইণ্ডাকশ্যন মটৰত কোৰ লছ থাকে, ফাৰ্ষ্টতে কোৰ লছ, তাৰপিছত ইয়াতে কপাৰ লছ, আৰু থাৰ্ডতে থাকে মেকানিকেল লছ। ঠিক আছে, কোৰ লছ দুটা থাকে, হিষ্টেৰেচিছ লছ আৰু কি থাকে? এডি কাৰেণ্ট লছ। হিষ্টেৰেচিছ লছ আৰু এডি কাৰেণ্ট, হিষ্টেৰেচিছ লছ আৰু এডি কাৰেণ্ট লছ। ঠিক আছে, আৰু ইফালে কপাৰ লছ দুটা টাইপৰ থাকে, দুটা চাইডতে হয়, ষ্টেটাৰতো হয় আৰু ৰটৰতো হয়। ষ্টেটাৰ কপাৰ লছ এণ্ড ৰটাৰ কপাৰ লছ। মেকানিকেল লছ কি কি হয়? ফ্ৰিকশ্যন লছ আৰু উইণ্ডেজ লছ। তো ফ্ৰিকশ্যন লছ আৰু উইণ্ডেজ, যোনটো ৱাইণ্ডিঙত লছ হয় সেইটো উইণ্ডেজ লছ। তো কি হৈ গ'ল? গোটেইকেইটা লছ যদি আমি চাওঁ, এতিয়া কোৰ লছ আছে, কপাৰ লছ আছে, মেকানিকেল লছ আছে। ষ্টেটাৰ কপাৰ লছ ইয়াতে আছে, ষ্টেটাৰ কপাৰ লছ। আইৰণ লছটো এই গোটেই কোৰ লছটোকে আইৰণ লছ কোৱা হয়। ৰটৰ কপাৰ লছেছ আছে। উইণ্ডেজ এণ্ড ফ্ৰিকশ্যন লছেছ হুইচ কামছ আণ্ডাৰ মেকানিকেল লছ। তো গোটেইকেইটা লছে অকাৰ কৰে ইণ্ডাকশ্যন মটৰত। তো অপশ্যন ডি হ'ব অল দ্য এবভ কাৰেক্ট আনচাৰ হ'ব। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এইটো কুৱেশ্যনে সুধিছে যে দ্য আৰ্থ কণ্ডাক্টৰ কেৰিড ইন হাই ভল্টেজ ট্ৰান্সমিশ্যন লাইন ইজ। যোনটো আৰ্থ কণ্ডাক্টৰ থাকে হাই ভল্টেজ ট্ৰান্সমিশ্যন লাইনত, সেইটো মানে ক'ত প্লেচ কৰা হয়? একচুৱেলি পজিশ্যনটো সুধিছে ইয়াত, এবভ দ্য লাইন কণ্ডাক্টৰ নে বিল' দ্য লাইন কণ্ডাক্টৰ নে বিটুইন দ্য লাইন কণ্ডাক্টৰ। মানে কি হয়, হাই ভল্টেজ ট্ৰান্সমিশ্যন লাইনত কি হয়, আৰ্থ কণ্ডাক্টৰটো চবত চাই ওপৰত থাকে। কিয় থাকে? মানে আৰ্থ কণ্ডাক্টৰটোৰ কাম কি হয়? বেচিকেলি কাম হয় প্ৰটেক্ট কৰা, বাকীবোৰ যোনবোৰ লাইন কণ্ডাক্টৰ হয় সেইবোৰক প্ৰটেক্ট কৰা কাম হয় আৰ্থ কণ্ডাক্টৰত। যদি কি হয়, যেতিয়া মানে লাইটনিং যদি ষ্ট্ৰাইক কৰে তেতিয়া কি হ'ব? সেইটোতো লাইটনিংটো একদম চবতছে ওপৰত প্ৰথমতে ষ্ট্ৰাইক কৰিব, আৰু যদি মানে তাতে আৰ্থ কণ্ডাক্টৰটো থাকে, লাইটনিং য'ত ষ্ট্ৰাইক কৰে একদম টপ মোষ্টত যদি আৰ্থ কণ্ডাক্টৰটো থাকে, তেতিয়া কি হ'ব? সেই এক্সেচিভ কাৰেণ্টটো আৰ্থ কণ্ডাক্টৰে গ্ৰাউণ্ডলে পঠাই দিব। তেতিয়া লাইন কণ্ডাক্টৰছবোৰ চেফ থাকিব। চ' আৰ্থ কণ্ডাক্টৰ carried in high voltage transmission line is placed at the topmost position
above all the line conductors. So কি হ'ব above the line conductor হ'ব correct answer. Option A হ'ব correct answer. এতিয়া আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম. So এইটো question কৈছে যে figure 1 shows network Norton's equivalent circuit of a network whereas figure 2 shows Thevenin's equivalent circuit. The value of ETH মানে আমাক Thevenin's equivalent voltage টো খুজিছে network Norton'sৰ equivalent circuitৰ পৰা Thevenin's equivalent voltage টো খুজিছে আমাক. তো আমি জানো যে Thevenin's মানে কি Norton's resistance টো কি হয় Thevenin's resistance ও হয় মানে Norton'sৰ যোনটো resistance দিয়া আছে আমাক RN আমাক দিয়া আছে RN কিমান হয় 3 ohm হেতু Thevenin's resistance আৰু Norton's resistance same হয়. তো আমি এতিয়া কি উলাব লাগে ETH তো simply আমি কি কৰিম Norton current 2 ampere আৰু Thevenin's resistance 3 ohm 2 into 3 6 volt এটো হ'ব ETH. Simple question হয় 6 volt. Option D correct answer. এতিয়া আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম. তো এইটো কোৱেশ্চনত সুধিছে যে in a 3-phase 4-wire load circuit shown below the line voltage is indicated by মানে লাইন ভোল্টেজ কোনটো হয় সুধিছে A B C D ৰ ভিতৰত এই ফিগাৰটোত লাইন ভোল্টেজ কোনটো হয়. সো এইটো নিউট্ৰেল পজিশন হয় না নাই এইটো নিউট্ৰেল পজিশন. তো A ভোল্টেজটো কি হয় ফেজ ভোল্টেজ হয় আৰু যদি আমি B2 চাব যাও B2 এটো B ফেজৰ ভোল্টেজ হয়. C2 কি হয় C2 ফেজ ভোল্টেজ হয় কিন্তু D2 কি হয় চোৱা D2 দুটা ফেজৰ মাজত আছে. তো D is between two phases. So D is line voltage. So line voltage কোনটো হয় line voltage is indicated by D. Line voltage is indicated by D. তো অপশন কোনটো হ'ব অপশন D is the correct answer. এটা আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম. Which is the correct relation in the following? তো ইয়াতে kVAR আৰু কিলোৱাটৰ মাজত ৰিলেশন দিয়া আছে. তিনটা ৰিলেশন আমাক খুলিছে যে কোনটো কারেক্ট হয়. তো আমি এটো পাওয়ার ট্রায়াঙ্গেলৰ পৰা উলাই লও. পাওয়ার ট্রায়াঙ্গেলটো যদি আমি ড্ৰ কৰো এটা ট্রায়াঙ্গেল যদি আমি পাওয়ার ট্রায়াঙ্গেল ড্ৰ কৰো তো কি হ'ব পাওয়ার ট্রায়াঙ্গেল এটো কি হয় অ্যাপারেন্ট পাওয়ার এটো কি হয় কিলোভোল্ট এম্পিয়ার এটো হল রিঅ্যাক্টিভ পাওয়ার আৰু এটো কি হয় কিলোৱাট অর দা ট্রু পাওয়ার. এটা 90 ডিগ্রি থাকে এটো phi হয়. যদি আমি এটা tan phi লিখো এই ট্রায়াঙ্গেলৰ পৰা যদি আমি tan phi লিখো কি হ'ব perpendicular by base kilovolt ampere divided by kilowatt কি হয় kVAR equal to kilowatt into tan phi. অপশনত কোনটো মিলিছে kilovolt ampere reading equal to kilowatt into tan phi. তো অপশন B correct answer. এটো কোৱেশ্চন সুধিছে যে during resistance welding the heat produced at the joint is proportional to যেতিয়া মানে resistance welding use করা হয় তো heat produced at the joint is proportional to কি সুধিছে. তো কি হয় resistance welding কি হয় resistance welding process of joining two metals together joining two metals together by the heat produced due to the resistance offered to the flow of current. তো কি হয় heat produce কি হয় heat produced by the resistance to the flow of current কি হয় ফর্মুলা টু হল H is equal to I square R T. ঠিক আছে সো আমাক কি দিছে heat produced at the joint is proportional to তো H is proportional to কি হয় I square R. তো I square R because I square R তো heat produced at the joint is proportional to I square R. তো ইয়াত কি হ'ব A B C D ৰ ভিতৰত I square R seat আছে সো অপশন C correct answer হ'ব. তো এইটো কোৱেশ্চন সুধিছে যে থাৰ্ড পিন ইন a 3-pin plug is provided so as to মানে সুধিছে যে এটা 3-pin plugত এই থাৰ্ড নম্বৰ পিনটো কিয় দিয়া হয়. আমি জানো যে 3-pin plugত দুটা পিন সেম সাইজৰ থাকে আৰু এটা পিন অকনমান ঠিক থাকে. তো হেতু কিয় দিয়া হয় টু
to provide an earth connection. The earth connectionৰ কাৰণে সেই পিনটো দিয়া হয় তো for overall safety of the appliances তো সেইটোৱে third number পিনটো দিয়া হয় 3 pin plugত to provide an earth connection. এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম তো এইটো কুৱেশ্যনত সুধিছে যে a series RLC circuit will have unity power factor. ইয়াত কি কৈছে unity power factor if operating at a frequency in hertz of মানে ইয়াতে সুধিছে আমাক যে কৈছে যে series RLC circuitৰ আছে unity power factor তো সেইটো টাইমত ফ্ৰিকুৱেন্সিটো কি হ'ব in hertz ৰেডিয়ান পাৰ সেকেন্ডৰ সুধা নাই আমাক সুধিছে in terms of hertz ঠিক আছে তো ইয়াতে চোৱা কি হয় ইউনিটি পাৱাৰ ফেক্টৰ বুলি কৈছে সিৰিজ RLC সার্কিটৰ ইউনিটি পাৱাৰ ফেক্টৰ কেতিয়া থাকিব ইউনিটি পাৱাৰ ফেক্টৰ অকল এটা কন্ডিশনতে থাকিব ইউনিটি পাৱাৰ ফেক্টৰ হয় অকল এটা কন্ডিশনতে কোনটো কন্ডিশনত ৰেজোনেন্স কন্ডিশনত for a series RLC circuit for a series RLC circuit unity power factor আছে অকল unity power factor কোনটো কন্ডিশনত হয় রেজোনেন্স কন্ডিশনত তো রেজোনেন্স কন্ডিশনত কি হয় XL equal to XC হয় না নহয় inductive reactance equal to capacitive reactance হয় inductive reactance equal to omega L আৰু capacitive reactance is 1 by omega C তো ইয়াত কি হ'ব omega square equal to 1 by LC omega equal to 1 by root over LC এটো কি হয় in terms of omega radian per second হয় এটো ঠিক আছে আমাক সুধিছে in terms of hertz তো omega equal to কি হয় 2 pi f হয় 1 by root over LC তো কি হ'ব এতিয়া frequency in terms of hertz will be 1 by 2 pi root over LC hertz f equal to 1 by 2 pi root over LC hertz তো অপশন কোনটো হ'ব অপশন A correct answer তো এইটো কোৱেশ্যনৰ সুধিছে যে on which supply does the appliance based on heating effect of electric current work তো ইয়াত simply সুধিছে যে AC বা DC নে AC আৰু DC দুটাতে মানে appliances যোনবোৰ মানে based হয় heating effect of electric currentত কেনে কোনটো সাপ্লাইট ওয়ার্ক করে এসি ওয়ার্ক করে না ডিসি ওয়ার্ক করে তো বেসিক্যালি কি হয় হিটিং ইফেক্ট যোনটো হয় ইলেক্ট্রিক কারেন্টৰ কমন হয় দুটাই এসি আৰু ডিসিত সো কি হয় যোনবোৰ ইলেক্ট্রিক এপ্লায়েন্সেস আছে যেনে কি গিজার বা টোস্টার এইবোৰ কি হয় এসি টো কাম কৰে ডিসি টো কাম কৰে আৰু যেহেতু মানে কি হয় হিটিং ইফেক্ট of electric current does not depend on the direction of the current মানে যোনটো হিটিং ইফেক্ট of electric current হয় কারেন্টৰ ডাইৰেকশনৰ ওপৰত ডিপেন্ড নকৰে সেই কাৰণে এসি আৰু ডিসি দুটাতে ইউজ কৰিব পাৰি সো কোনটো সাপ্লাইট ইউজ হয় কোনটো সাপ্লাইট এপ্লায়েন্সেস বোৰ ইউজ কৰিব পৰা যাব যোন এপ্লায়েন্সেস কোনবোৰ যোনবোৰ হিটিং ইফেক্ট of electric currentত বেসড হয় সেইবোৰ both AC and DC কোনটো সাপ্লাইট ইউজ কৰিব পৰা যাব AC and DC দুটাতে ইউজ কৰিব পৰা যায় সো মানে হিটিং ইফেক্ট of electric currentত চলা এপ্লায়েন্সেস দুটা তিনটা হল গিজার টোস্টার এটসেট্ৰা তো এইবোৰ এপ্লায়েন্সেস AC আৰু DC দুটাতে চলিব এতিয়া আমি নেক্সট কোৱেশ্যনলৈ আগবাঢ়িম সো উইথ দ্যাট আই উড লাইক টু থ্যাংক ইউ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি এনেকুৱা ভিডিঅ' লাগে আহিবলগীয়া APGCL আৰু AEGCL জুনিয়ৰ মেনেজাৰৰ কাৰণে মই বেলেগ কুৱেশ্যন সিৰিজ লৈ আহিম তো আপোনালোকে যদি তেনেকুৱা কুৱেশ্যন সিৰিজ বিচাৰে এই ভিডিঅ'টোৰ তলত কমেন্ট কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব